স্বাগতম জানাইছোঁ আপোনালোক সকলোকে ব্যতিক্ৰম মাছদৰী ষ্টুডিঅ'ৰ মজিয়ালৈ। দৰ্শকসকল, আজিও আমি আমন্ত্ৰণ জনাই আনিছোঁ এগৰাকী ব্যতিক্ৰমী নাৰী, যিগৰাকী নাৰীয়ে নিজৰ কৰ্মস্পৃহাৰে এখন নিজৰ সৃষ্টিৰ পৃথিৱী তেওঁ নিজে সৃষ্টি কৰিবলৈ সক্ষম হৈছে। কেতিয়াবা এনেকুৱা হয়নে বাৰু, আমি কিবা এটা যে কাম কৰোঁ, কিবা এটা আমি খাদ্য তৈয়াৰ কৰোঁ, ধৰি ল'লোঁ আমি এটা কেক তৈয়াৰ কৰিলোঁ, কিন্তু এই কেকটোৱে যে ইমান আচৰিত ধৰণে এটা ধুনীয়া খাদ্যলৈ ৰূপান্তৰিত হ'ব, খুব ধুনীয়া এটা ধুনীয়াকৈ কেকটো সজোৱা হ'ব, আৰু যি কল্পনা কৰা যায় সেই সকলো কল্পনাখিনি আমি তৈয়াৰ কৰা কেকটোত আমি দিব পাৰিম, কেতিয়াবা বাৰু ভাবিছেনে? সাধাৰণতে দেখা যায় যে মোৰ মায়ে বা আপোনালোকৰ মায়ে আমাৰ কেকটো অ'ভেনত তৈয়াৰ কৰিছে। এটা সময় আছিলে অ'ভেনত এটা কেক তৈয়াৰ কৰা হয়, আমি খুব ফূৰ্তি পাওঁ, আৰু তাতে অকণমান চেৰি দি দিয়া যায়, সেয়াই আৰু, সেই খুব ভাল লাগে। এতিয়া মাইক্ৰ'ৱেভত তৈয়াৰ কৰে কেক, আৰু সেই কেকটো কেক আমি সাধাৰণতে বিশেষ উৎসৱত তৈয়াৰ কৰোঁ। বাৰ্থডে হ'ল, আমি ঘৰতে এটা কেক তৈয়াৰ কৰিলোঁ, তাৰপাছত লাহে লাহে কেকত নতুন নতুন সংযোজনবিলাক আহিল। আমি ভাবিছিলোঁ অঁ এনেকৈও কৰিব পাৰি, লাহে লাহে আমি কেক কিনিবলৈ ল'লোঁ আৰু লাহে লাহে সেই কেক সকলোৱে তৈয়াৰ কৰিবলৈ শিকিলে। কিন্তু সেই কামটোকে ইমান ধুনীয়াকৈ এটা বৃত্তিলৈ যে ৰূপান্তৰিত কৰিব পাৰি, আৰু ডাঙৰ কথা যি কল্পনা কৰা যায়, যি ভবা যায়, সেই সকলোখিনি যে সকলোখিনিকে যে সেই কেকটোলৈ লৈ আনিব পাৰি বহুতৰ কাৰণে, কিন্তু এইটো এটা আচৰিত কথা। ময়ো আচৰিত হৈছিলোঁ যেতিয়া মই প্ৰিয়া তামুলীক লগ পাইছিলোঁ, যেতিয়া মই প্ৰিয়া তামুলীয়ে তৈয়াৰ কৰা কেকবিলাক দেখিছিলোঁ, আচৰিত লাগিছিলে আৰু মোৰ সপোন সপোন লাগিছিলে। ইমান সুন্দৰকৈ মানুহে নিজৰ সৃষ্টিখিনিক কেনেকৈ এটা কেকৰ মাজলৈ ৰূপান্তৰিত কৰিব পাৰে, যি ভবা যায় সেই তাকে বাস্তৱত এটা কেকলৈ কেনেকৈ ৰূপান্তৰিত কৰিব পাৰি, মই প্ৰথম দেখা পাই প্ৰিয়াক লগ পোৱাৰ পাছত আৰু প্ৰিয়াৰ কামখিনি দেখা পাই অতিকৈ আচৰিত হৈছিলোঁ। আৰু সেই প্ৰিয়া তামুলীকে সেইবাবে আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। অতি মেধা এগৰাকী ছাত্ৰী আছিল প্ৰিয়া, প্ৰিয়াৰ বিষয়ে আমি জানিম, কিন্তু প্ৰিয়াৰ যিখিনি সৃষ্টিশীল কাম সেই কামখিনি দেখিলে আপোনালোকেও তবধ মানিব। সাংঘাতিক ধৰণে আনে কল্পনা কৰিব নোৱাৰা কামবিলাক অতি সহজতে প্ৰিয়াই কৰি দেখুৱাইছে, আৰু সেইগৰাকী হৈছে প্ৰিয়া তামুলী, আমাৰ আমন্ত্ৰিত অতিথি। প্ৰিয়া, স্বাগতম জনাইছোঁ। প্ৰিয়া তামুলী মিৰাকী কেকৰ তেওঁ প্ৰপাইটৰ, আৰু তেখেত এগৰাকী কেক আৰ্টিষ্ট, এটা ডাঙৰ সন্মান কেক আৰ্টিষ্ট তেখেত হয়। মিৰা, আপুনি আজি আমাৰ মাজলৈ আহিলে, খুব ব্যস্ত, খুব ভাল লাগিছে আহি পেলাই। প্ৰিয়া, আপোনাক আমি এটা সৰু উপহাৰ দিব বিচাৰিছোঁ। আপুনি ইমান কাম কৰি থাকে, মানুহৰ মাজলৈ হয়তো যাবলগীয়া হয় কেতিয়াবা, এইখন এখন মাস্ক, যিসকল মহিলা আৰ্থিকভাৱে অনগ্ৰসৰ, অলপ টকা পইচা যিসকল মহিলাৰ প্ৰয়োজন, তেওঁলোকে মাস্কখন তৈয়াৰ কৰিছে। আমি আসাম টুৰিজিমৰ সহযোগত ব্যতিক্ৰমী মাস্কখন তৈয়াৰ কৰিছোঁ, এখন কটন মাস্ক, আৰু এই মাস্কখন তৈয়াৰ কৰাৰ পাছত সেই মহিলাসকলে এটা পেকেজ পাইছে, আৰ্থিকভাৱে অকণমান তেওঁলোকক টকা দিয়া হৈছে, যাৰ দ্বাৰা তেওঁলোকে ঘৰখন চলাব পাৰে। আৰু এই মাস্কখন আমি সকলো ব্যক্তিক প্ৰদান কৰিব বিচাৰিছোঁ, আৰু খুব কম এটা অৰ্থৰ বিনিময়ত এই মাস্কখন তৈয়াৰ কৰিব পাৰে। এয়া ব্যতিক্ৰম মাস্কটোৰ এটা সৰু প্ৰয়াস, আপুনি মাস্কখন ব্যৱহাৰ কৰিলে ভাল লাগিব, আৰু নিশ্চয় কৰিম। আৰু আপোনাৰ কামৰ টেবুলখনত এই কেলেণ্ডাৰখন থাকিব, আৰু এই কেলেণ্ডাৰখনৰ ডেটবিলাক কেকৰ অৰ্ডাৰে ভৰি পৰক, আমি তাকেই বিচাৰিছোঁ। থেংক ইউ ছ' মাছ প্ৰিয়া। আজি আপোনাৰ পৰা আমি বহুত কথা জানিব বিচাৰিম, কাৰণ এনে এটা কাম আপুনি কৰি দেখুৱাইছে যিটো কাম হয়তো ভাবি কোনোবাই ভাবিব পাৰে যে এনেকৈও কৰিব পাৰি নেকি। প্ৰিয়া এগৰাকী মেধা ছাত্ৰী আছিল আপুনি, প্ৰথমতে আপোনাৰ যিটো ষ্টুডেণ্ট লাইফ, সেই ষ্টুডেণ্ট লাইফটোৰ বিষয়ে জানিব বিচাৰিছোঁ, কাৰণ দিল্লী ইউনিভাৰ্চিটিৰ পৰা মাষ্টাৰ্ছ কৰিছিলে, হয়, গতিকে ছাত্ৰ জীৱনটো কেনেকৈ আগবাঢ়িছিল? ছাত্ৰ জীৱনটো মই একাডেমিক্সত কোনোবা এটা ষ্টেজত খুব ভাল আছিলোঁ, কোনোবা এটা ষ্টেজত মই ক'ম যে অলপ অন্ধমনস্থ হৈ গৈছিলোঁ। আৰু দিল্লী ইউনিভাৰ্চিটিৰ পৰা যেতিয়া পঢ়িবলৈ গ'লোঁ, তাতে দেখিলোঁ যে অকল ল'ৰা ছোৱালীয়ে পঢ়া শুনাতেই নহয়, বহুত বেলেগ বেলেগ ধৰণৰ কামো কৰে পঢ়াৰ লগতে, চাকৰি ফালেও মন দিয়ে, খালি যে মাৰ্কছকেইটাই আনিব লাগে বা খালি নোটছখিনিয়ে ৰেডি কৰিব লাগে তেনেকুৱা কোনো তাত মানে ছিষ্টেম নাছিলে। নিজৰ বহুতখিনি লাইব্ৰেৰী দেখিলোঁ যে ইমান ডাঙৰ ডাঙৰ লাইব্ৰেৰী আছে, লাইব্ৰেৰীত গৈ পেলাই খুব ভাল লাগিছিলে তাত পঢ়া মেলা কৰি পেলাই, আৰু বহুতখিনি শিকিলোঁ
APSCও ক্লিয়ার কৰিছিলোঁ মাজতে কিন্তু দ্যাট ওয়াজ আ ভেরি ডিফারেন্ট ফেজ ইন লাইফ যে কি হওক আপুনি হিস্ট্রিত স্নাতকোত্তর ডিগ্রি গ্রহণ করলে আপনি প্রতিযোগিতামূলক পরীক্ষাত মানে APSC আপনি ক্লিয়ার করলে তারপর আপনি কামর সন্ধান কেন করলে কারণ ইমান মেধা এগারী ছাত্রী পড়ার পিছত নিজের কর্ম সন্ধান করে আপনি কেন করলে যদিও মই APSC ফালে মনটো গৈছিলে মোৰ কিন্তু সদায় মই ক্রিয়েটিভ কামতে সুখ পাইছিলোঁ ধৰক পেইন্টিং হওক বা ক্রাফ্ট হওক বা যিকোনো এনিথিং মেণ্ড এনিথিং বা সৰু সৰু ক্রাফ্টত সেইবোৰতে মই খুব সুখ পাইছিলোঁ আৰু সেইকাৰণে চাগে দিল্লীত পঢ়ি থাকোঁতেও মই ফটোগ্রাফির ওপৰত খুব ইণ্টাৰেষ্ট আছিলে ফটোগ্রাফি কোর্সো কৰিছিলোঁ নিকনৰ ফালৰ পৰা আৰু তাৰপিছত যেতিয়া সিওললৈ গৈছিলোঁ তেতিয়া ফটোগ্রাফি কম্পিটিশনত জিকি পেলাই মোৰ ফটোগ্রাফখন এটা ইণ্টাৰনেশ্যনেল আৰ্ট গেলাৰীটো এক্সিবিশ্যনত লগাইছিলে কি ছাবজেক্টৰ ফটোগ্রাফি কৰে আপুনি মই যিকোনো নেচাৰ পিপল মাইক্ৰ' এভৰিথিং যি মন যায় তাৰপিছত মই মাজতে খুব লিখিছিলোঁ ব্লগিং কৰিছিলোঁ চেলেষ্টিয়েল ব্লিছ বুলি মোৰ এটা ব্লগ আছিলে মাজতে খুব লিখিলোঁ তাৰপিছত কৰ্পৰেট ৱৰ্ল্ডত মই দুবছৰ তিনিবছৰমান চাকৰিও কৰিলোঁ সেইটো ৰাইটিং এডিটিং সেইটো ফেজতে মই কৰিলোঁ খুব তাৰপিছত মই বিয়া বাৰু হ'ল আৰু যিহেতু হাজবেণ্ডৰ চাকৰি সেইটো সময়ত ছিয়লত আছিলে ছাউথ কোৰিয়াত তেতিয়া মই ইয়াৰ যিখিনি চাকৰি তাকৰি আছিলে সেইখিনি এৰি পেলাই ছিয়ললৈ গুচি গ'লোঁ আৰু তাতে অলপ লেংগুৱেজ বেৰিয়াৰ খুব আছিলে ইংৰাজীত কথা নাপাতে মানুহে অসমীয়াটো বহুত দূৰৰে কথা তো বৰ এটা মানে ফ্ৰেণ্ডছ বিচাৰি ফুৰিছিলোঁ কোনো মানে কথা পাতিবলৈ ইমান নাছিলে তাৰপিছত মই লাহে লাহে কোৰিয়ান ক্লাছেছ কৰিলোঁ আৰু যিহেতু মানে মই ঘৰত বহি বৰ এটা ভাল নাপাওঁ মনটো কুটকুটাই থাকে যে নাই মই কিবা এটা কৰিবই লাগিব সেইকাৰণে বিচাৰি বিচাৰি মোৰ যোনজন কোৰিয়ান টিউটাৰ আছিলে তেখেতক ক'লোঁ যে মোক কিবা এটা বিচাৰি দিয়া তুমি কাৰণ ৱেবছাইটছবোৰ মই চাওঁ কিন্তু চব কোৰিয়ানত থাকে বুজি নাপাওঁ তো তেখেতে মোক বেকিঙৰ এইবোৰ কোৰ্চেছ বিচাৰি দিলে আৰু তেতিয়া বেকিঙৰ মানে সেইবোৰ খুব আমি ডিছকাছ কৰিলোঁ যে এইটো কৰিব পাৰি এইটো কৰিব পাৰি তাৰপিছত মই লাহেকৈ বেকিং ক্লাছেছ ষ্টাৰ্ট কৰিলোঁ তাতে হয় তাতে বেকিং বেকিঙৰ চিন্তাটো আপোনাক কোৰিয়াতে সোমালে সোমাই হয় তাৰপিছত আপুনি ঘটনাক্ৰমে আহি অসম পালেহি নহয় জানো আৰু যিহেতু আপুনি পিতৃ মাতৃৰ একমাত্ৰ সন্তান গতিকে এটি সন্তানৰ সেয়া পুত্ৰই হওক বা কন্যাই হওক পিতৃ মাতৃৰ প্ৰতি সম্পূৰ্ণ দায়িত্ব থাকে আৰু মোৰ ভাল লাগিছে এগৰাকী কন্যা সন্তান হিচাপে আপুনি আপোনাৰ পিতৃ মাতৃৰ দায়িত্বখিনি ইমান সুন্দৰকৈ পালন কৰিছে সেয়া আমাৰ বাবে অতি গৌৰৱৰ বিষয় দৰ্শকসকল এয়া মোৰ কাষত আছে প্ৰিয়া তামুলী ইতিমধ্যে আপোনালোকে প্ৰিয়া তামুলীৰ কথা গম পাইছে অতি মেধা এগৰাকী ছাত্ৰী যিগৰাকী ছাত্ৰীয়ে দিল্লী বিশ্ববিদ্যালয়ৰ পৰা বুৰঞ্জীক বিষয় হিচাপে লৈ স্নাতকোত্তৰ পৰীক্ষাত অৱতীৰ্ণ হৈ তাৰপাছত তেওঁ APSCও ক্লিয়াৰ কৰিলে আৰু তেওঁ এটা মাল্টিনেশ্যনেল কোম্পানীত নহয় জানো হয় তেখেতে চাকৰিও কৰিছিলে চাকৰি কৰাৰ পাছত তেখেত ছিউল পালেগৈ স্বামীৰ লগত তাতো গৈ তেওঁ এটা বিদেশী ভাষা শিকিলে কোৰিয়ান ভাষা শিকিলে কোৰিয়ান ভাষা শিকাৰ পাছতো তেখেতে থমকি ৰোৱা নাই ইতিমধ্যে তেখেতে কৈছে যে তেখেতে খুব ভাল ফটোগ্ৰাফি কৰিছিলে তেখেতৰ ফটোগ্ৰাফি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত স্বীকৃতি লাভ কৰিছে তেখেতে পেইণ্টিং কৰিছিলে আৰু তেখেতে লিখেও এইখিনি কাম কৰাৰ পাছত এইগৰাকী প্ৰিয়া তামুলী তেওঁৰ পিতৃ মাতৃৰ ওচৰলৈ ঘূৰি আহিল মাতৃৰ অসুস্থতাৰ বাবে এতিয়া প্ৰিয়াৰ মাতৃ সম্পূৰ্ণ সুস্থ এগৰাকী কন্যা সন্তান হিচাপে তেওঁৰ দায়িত্বখিনি পালন কৰিবলৈ স্বগৃহলৈ ঘূৰি আহিল প্ৰিয়া সেয়া এক খুব দায়িত্বৰ তেওঁৰ ঘৰখনৰ প্ৰতি এগৰাকী কন্যা সন্তান হিচাপে থকা তেওঁৰ দায়িত্বখিনি তেওঁ পালন কৰিলে আমি প্ৰিয়াৰ লগত আৰু কথা পাতিম ব্যতিক্ৰম মাছটোকে অনুষ্ঠানটিক আগবঢ়াই লৈ যোৱাত সহায় কৰিছে ইণ্ডিয়া টুৰিজিম ইনক্ৰেডিবল ইণ্ডিয়া নৰ্থ ইষ্ট MJI গ্ৰুপ স্পেক্ট্ৰাম এডুভেঞ্চাৰ ইলুমিজ এষ্টেটিক ক্লিনিক ভৰতৰাজ এষ্ট্ৰ সমাধান এণ্ড ৰিচাৰ্চ চেণ্টাৰ আৰু
এভৰিডে সল্ট। দৰ্শকসকল, আমাৰ এই অনুষ্ঠানটো ফেচবুকত আপোনালোকে ব্যতিক্ৰম ডিজিটেল পেজত পাব, তাৰ উপৰিও আপোনালোকে ব্যতিক্ৰম যিটো গ্ৰুপ আছে ফেচবুকত আপোনালোকে সেয়া চাব, আৰু আপোনালোকে ইউটিউবতো পাব। আপোনালোকে যদি আমাৰ অনুষ্ঠানটো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ কমেণ্টবিলাক দিব। আচলতে আমি এই অনুষ্ঠানটো আপোনালোকলৈ আগবঢ়াই থাকোঁ, কিন্তু এই অনুষ্ঠানটো চাই আপোনালোকে কেনে পালে সেয়া যদি আমাক জনায় তেতিয়াহ'লে আমি দুগুণ উৎসাহেৰে এই অনুষ্ঠানটো আগবঢ়াই লৈ যাব পাৰোঁ। প্ৰিয়া, এটা দীঘলীয়া যাত্ৰা ন, বহুত দীঘলীয়া যাত্ৰা, বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কাম আপুনি কৰিলে, ছবি আঁকিলে, ফটো তুলিলে, সৃষ্টিশীল লেখনি কৰিলে। আচলতে আপোনাৰ মাজত সাংঘাতিক এটা সৃষ্টিশীল মন লুকাই আছে, আৰু আপুনি মাল্টিনেশ্যনেল কোম্পানীটো চাকৰি কৰিলে। আপোনাৰ সেই সৃষ্টিখিনিৰ মাজলৈ আহিম, মাল্টিনেশ্যনেল কোম্পানীত কাম কৰাৰ সেই অভিজ্ঞতা কেনেকুৱা? এতিয়া ভাবিব গ'লে মই ভাবোঁ যে কেনেকৈ মই সদায় 9 to 8 কাম কৰিছিলোঁ, কেনেকৈ পাৰিছিলোঁ মই সদায় যে একদম 9টা বজাত পাবই লাগিব, পাঞ্চ কৰিবই লাগিব, ডেডলাইনছ থাকে, 6টা বজাৰ আগতে এইখিনি কাম দিবই লাগিব। এতিয়া ভাবিবলৈ মোৰ কাৰণে ইম্পচিবল সেইটো কাম, কাৰণ মই ডেডলাইনছ লৈ পেলাই কেতিয়াও কাম কৰিব নোৱাৰোঁ, আৰু মুক্ত মন এটা লাগে ৰাইট। আৰু যদিও যোনটো মই প্ৰফাইল ছিলেক্ট কৰিছিলোঁ সেইটো খুব ক্ৰিয়েটিভ কামৰ কাৰণেই আছিলে, কিন্তু তাত গৈ পেলাই দেখিলোঁ যে ক্ৰিয়েটিভিটিটো খুব মানে কি বুলি কৰিব নোৱাৰে, ৰাইট, খুব এটা ফৰ্মেটত লিখিব লাগে, এটা ফৰ্মেটতে যাব লাগে, আপুনি বিচৰা কথাখিনি ব্যক্ত কৰিব, ৰাইট, এক্সেক্টলি সেইটো কৰিব নোৱাৰি। আৰু চাগে সেই তেতিয়াই মই মোৰ ব্লগটো ষ্টাৰ্ট হ'ল, তেতিয়া মই যোনখিনি বিচাৰোঁ সেই ব্লগত প্ৰকাশ কৰিছিলোঁ আগতে। তাৰপিছত আৰু সঁচাকৈ ক'ব গ'লে মই মানে আই ৱাজ চ' টায়াৰ্ড অফ দ্য কৰ্পৰেট ৱৰ্ল্ড, কাৰণ মই মানে ইমান সদায় মই একেটা কামকে সেই তেনেকৈ কৰি থাকিব নোৱাৰি এটা ফৰ্মেটতে। আৰু ঠিক আছে প্ৰিয়া, আপুনি ছিউলৰ পৰা হয় অসমলৈ গুচি আহিলে, মানে এখন এখন পুখুৰীৰ পৰা, আপুনি যে ছ'চিঅ' ইকনমিক কালচাৰেল ছাইডটো চাই এটা পুখুৰীৰ পৰা কুৱালৈ গুচি আহিলে, ছিউলৰ দৰে এখন ঠাইৰ পৰা আপুনি গুৱাহাটীলৈ গুচি আহিলে, তাৰপিছত আপোনাৰ মনটোত অকণমান ক'ৰবাত কিবা এটা লাগিছিল নেকি এতিয়া গুৱাহাটীলৈ গৈ মই কি কৰিম, কেনেকৈ কাম কৰিম? একচুৱেলি মই যেতিয়া গুৱাহাটী পাইছিলোঁহি মোৰ পৰিস্থিতিটো এনেকুৱা আছিলে বাইদেউ যে কাম কৰাটো দূৰৰে কথা, মোৰ এনেকুৱা লাগিছিলে মই ফেমিলিটো কেনেকৈ চম্ভালিম, কাৰণ মাৰ তেতিয়া কেঞ্চাৰ বাছ ৰিকভাৰ হৈছে আৰু তথাপিও মানে খুব বেয়া ষ্টেজ এটাত আছিলে, আৰু সেই সময়তে দেউতা ঢুকালে, আকস্মিকভাৱে ঢুকালে, তো তাৰ আগতে মই ৰেছপনচিবিলিটি বোলা বস্তুটো কি হয় মই কেতিয়াও বুজাই নাছিলোঁ, আৰু আহি পেলাই পটককৈ বহুতখিনি কাম চম্ভালিব লগা হ'ল, কোৰ্টে হওক বা বেংকেই হওক, ঘৰে হওক, বহুতখিনি মাইনিউট ডিটেইলছৰ পৰা ডাঙৰ ডাঙৰ কাম, অফিচলৈ যাব লাগে, এইটো কৰিব লাগে, কাৰোবাৰ ছিগনেচাৰ আনিব লাগে, ডকুমেণ্টছ আনিব লাগে, কাৰোবাৰ ডেথ হোৱাৰ পিছত বহুতখিনি তেনেকুৱা ফৰ্মেলিটিজ থাকে যোনখিনি কৰিবলগীয়া হ'ল। আৰু সেই সময়তে মোৰ বাচ্চা খুব সৰু আছিলে, শ্বি ৱাজ জাষ্ট 2 years old, ছিঅ'লৰ পৰা তাই যেতিয়া ইয়ালৈ আহিলে তাই যোনটো এটা এনভাইৰমেণ্ট বেলেগ পালে সেইটো কাৰণে তাইও খুব শ্বি ৱাজ আণ্ডাৰ লট অফ ষ্ট্ৰেছ, তো তাইকো চম্ভালিবলৈ মোৰ খুব খুব বেয়া এটা টাইম গ'ল বুলি কৈছোঁ, খুব ষ্ট্ৰেছফুল আছিলে, 2 বছৰ বহুতখিনি ষ্ট্ৰেছ পালোঁ আৰু সেইখিনি সময়ত, কিন্তু চব মেনেজ হৈ যায়, লাহে লাহে নিজৰ ৱেটো পায়ে যায় মানুহে। আৰু আৰু সেইটো সময়তে মই সৰু সৰুকৈ মানে নিজৰ কাৰণে কেক যিখিনি শিকিছিলোঁ সেইখিনি কৰিবলৈ ষ্টাৰ্ট কৰিলোঁ, বস্তু পাবলৈ ইয়াত খুব টান আছিলে, ছিঅ'লত যিখিনি দেখিছিলোঁ যে ইমান হাই কোৱালিটি ইনগ্ৰিডিয়েণ্টছৰ লগত কাম কৰিছিলোঁ বা ইমান ধৰণৰ সামগ্ৰী এভেইলেবল আছিলে সেইবোৰ মই কেতিয়াও ইয়াতে দেখাই নাছিলোঁ, তাৰপিছত খুব মন যায় যে মই তেনেকুৱা কাম কৰিম বুলি, কিন্তু কোনো ধৰণৰ সামগ্ৰীয়ে এভেইলেবল নাছিলে, প্লাছ মই গুৱাহাটীত 10 বছৰমানৰ পিছত ঘূৰি আহিছিলোঁ, সেইকাৰণে না মই ৰাস্তা চিনি পাওঁ, না মই বজাৰখন চিনি পাওঁ, না মোৰ কোনোবা ফ্ৰেণ্ড চাৰ্কলছ আছিলে, তো
মই কবলে গলে জিরোৰ পৰাই ষ্টাৰ্ট কৰিছো আকো হয় কাৰণ আপুনি গোটেই বেকাৰীখিনি শিকিলে আপুনি সিউলত সিউলত সিউলৰ বজাৰখন বেলেগ গুৱাহাটী বজাৰখন বেলেগ নহয় জানো সিউলত যিটো কাম হাজাৰটা কৰা যায় সেইটো হয়তো গুৱাহাটীত আপুনি দহটা বা তিনিটা চাৰিটা আৰম্ভ কৰিবলগা আছে হয় মে মই শুদ্ধনে একদম শুদ্ধ হয় আৰু এতিয়া সিউলত যিটো হাৰত ক্ৰয় কৰে গুৱাহাটীত সেই তেতিয়াই সেইটো হাৰত এই বস্তুখিনি ক্ৰয় কৰা নাছিল আপুনি এটা কথা এতিয়াও কৰা নাই কথা ক'লে যে ৰ মেটেৰিয়েল অসুবিধা হয় তাৰপাছত আপোনাৰ মনোবলটো কেনেকৈ বাঢ়িলে যে আপুনি এইটো কামেই কৰিব কাৰণ আপুনি বহু কাম কৰিব জানে আপুনি পেইণ্টিং কৰিব জানে আপুনি ফটোগ্ৰাফী কৰিব জানে আপুনি লিখিব পাৰে আপুনি যিকোনো এটা বিষয়ত কাম কৰিব পাৰিলে আপুনি মাষ্টাৰ্ছ কৰিছে হিষ্ট্ৰীত হয়তো আপুনি কোনোবা এটা শৈক্ষিক প্ৰতিষ্ঠানতো শিক্ষক বা অন্য কোনোবা এটা আৰু আপোনাৰ মাল্টিনেশ্যনেল কোম্পানীত কাম কৰাৰ আপোনাৰ অভিজ্ঞতা আছে গতিকে আপুনি এখন কলেজত অধ্যাপনা কৰিব পাৰিলেহেঁতেন নহ'লে আপুনি গুৱাহাটীৰ বেছ বা ভাৰতৰ যিকোনো এটা আপুনি গুৱাহাটীতে থাকিব গুৱাহাটী বেছ কোনোবা এটা অৰ্গেনাইজেশ্যনত জইন কৰিব পাৰিলেহেঁতেন বহুতকেইখন দুৱাৰ খোলা আছিল সকলোখিনি বাদ দি আপুনি যে বেকাৰীলৈ আহিলে এই যাত্ৰাটোৰ কথা কওক যেতিয়া আহি পালোঁ বহুতখিনিতো মেনেজমেণ্ট কৰোঁতে লাগি গ'ল বাৰু বহুতখিনি ছমাহমান বহুতখিনি ফেমিলিৰ লগত লাগোঁতে গুচি গ'ল তাৰপিছত মই বহুত ট্ৰাইও কৰিলোঁ যে মোৰ কণ্টেণ্ট ৰাইটিঙৰ বা এডিটিঙৰ তেনেকুৱা জব প্ৰফাইল বিচাৰিবলৈ সেইখিনি মই ট্ৰাইও কৰিছিলোঁ কিন্তু সেইটো মই মানে নাপালোঁ তেতিয়া সুযোগটো তেতিয়া তেনেকৈ আৰু বহুত ধৰণৰ মানে জবছ মই চাইছিলোঁ যে এইটোত পাৰি নেকি কিন্তু তেনেকুৱা তেতিয়া ডাঙৰ মাল্টিনেশ্যনেল ফাইভ ইয়াৰ্ছ বেক চাগে নাছিলেও তেনেকুৱা চিনাৰিও আৰু পে'মেণ্টছবোৰ খুব কম আছিলে মই যিমানৰ লগত কথা পাতিছিলোঁ যে এনেকৈ চাকৰি আছে নেকি বা কিবা চবেই কয় যে পে'মেণ্টছ খুব কম হয় আৰু এটা দুবছৰীয়া বাচ্চা এটা এৰি থৈ মই মানে সিমানটো পে'মেণ্টৰ কাৰণে মোৰ ইট ডাজেণ্ট মেক এনি চেন্স যে মই বাহিৰত গৈ পেলাই নাইন টু ফাইভ এটা চাকৰি কৰিম তাৰপিছত I started with small cakes and মই ভবা নাছিলোঁ যে আই এম একচুৱেলি গোয়িং ইন টু দ্য ইণ্ডাষ্ট্ৰি কিন্তু সৰু সৰুকৈ কেক বনালোঁ ফেচবুকত নট কমাৰ্চিয়েল পোষ্ট দিয়া নাছিলোঁ কিন্তু জেনেৰেলি যেনেকৈ আমি এইটো ঘৰত বনাইছোঁ ইনে ফেচবুক পোষ্ট আৰু জেনেৰেল তো মানুহে দেখিলে তাৰপিছত এটা এটাকৈ মানুহে ফোনো কৰা আৰম্ভ কৰিলে অৰ্ডাৰ্ছো মানে মেছেঞ্জাৰত আহে বা যে এনেকৈ পাম নেকি এটা দুটা অৰ্ডাৰো একচেপ্ট কৰিলোঁ তাৰপিছত লাহে লাহে দেখিলোঁ যে অৰ্ডাৰ্ছবোৰ বাঢ়ি গুচি গ'ল চ' মই একচুৱেলি বেকিংটো চুজ কৰা নাছিলোঁ বেকিং চুজ মি আৰু যেতিয়া দেখিলোঁ যে আই এম হেণ্ডছ ফুল উইথ অৰ্ডাৰ্ছ আৰু মানুহে ডিজাইনতকৈও বেছি যোনটো এটা হোম মেড টেষ্ট থাকে যোনটো কেমিকেল ফ্ৰী টেষ্ট প্ৰিজাৰ্ভেটিভ ফ্ৰী হয় সেই হেল্থ যোনটো কোৱেশ্যন আহি যায় এটা হোম মেড কেকত সেই বস্তুটো মানুহে খুব মানে এপ্ৰিচিয়েট কৰিলে তাৰপিছত যেতিয়া হেণ্ডছফুল হ'লোঁ অৰ্ডাৰ্ছ আহিলে চ' আই থট আইল অ'পেন মাই অ'ন আউটলেট তেতিয়া এইটো আউটলেটখন আৰম্ভ হোৱা কিমান বছৰ মই 2016 জুলাইমানত ষ্টাৰ্ট 2016ৰ পৰা 2020 4 বছৰ যায় সেই চাৰি বছৰীয়া যাত্ৰাটোত চৰি এইটো 17 অ'কে 2017 3 বছৰ হয় 3 বছৰীয়া জাৰ্ণিটোত আপুনি কেকৰ যিটো ষ্টাইল এখোজ দুখোজকৈ আপুনি আগুৱাই গৈছে আৰু এতিয়া আপোনাৰ যিখন প্ৰিয়া মিৰাকী মিৰাকী কেক কৰ্ণাৰৰ কেকৰ এটা নতুন ষ্টাইল আছে আৰু আপুনি নিজকে কেক আৰ্টিষ্ট হিচাপে প্ৰতিপন্ন কৰিব পাৰিলে সেই ষ্টাইলবিলাক কেনেকৈ আৰম্ভ কৰিলে কেনেকৈ আগবাঢ়ি গ'ল আৰু কেনেকৈ কেনেকৈ কৰে মানে কামখিনি একচুৱেলি ময়ো নাজানিছিলোঁ যে এনেকুৱা কেক হ'ব পাৰে বা আমি যিটোকে কল্পনা কৰোঁ সেইটো কেকে দি বনাব পাৰি কিন্তু যেতিয়া চিঅলত দেখিলোঁ যে এনেকুৱা কিছুমান সামগ্ৰী পায় আৰু তাতহে দেখিলোঁ যে ইমান বিভিন্ন ধৰণৰ ষ্টাইলছ আছে বিভিন্ন ধৰণৰ বেকাৰ্ছ আছে আমি যেনেকৈ চব কাম একেলগে কৰোঁ কিন্তু তাতে আছে যে খালি ৰয়েল আইচিঙৰ কাম কোনোবাই কৰে খালি কোনোবা আছে যে খালি বাটাৰক্ৰীমৰ কাম কৰে কোনোবা আছে খালি ফ্ৰেছ ক্ৰীমৰ কাম কৰে কোনোবা আছে খালি ষ্ট্ৰাকচাৰ কেক বনায় এণ্ড ইটছ এ বিগ ইণ্ডাষ্ট্ৰী মানে এটা এটা আমি যেনেকৈ খালি কেক বুলি কওঁ তাত বাহিৰত বহুতখিনি ডাইৰেকশ্যনছ আছে তাত বহুতখিনি ফিল্ডছ আছে য'ত কাম কৰিব পাৰি
your question was. Yes. মানে এতিয়া হে তাৰ পৰা আপুনি যে তাত বেলেগ বেলেগ ফিল আছে নহয় বেলেগ বেলেগ সবে এটা এটা সৰু সৰু কাম এটা এটা কাম কামটো সৰু কিন্তু যথেষ্ট মেহনত আছে বহুত মেহনত লাগে আৰু সেই কামটো এটা ডাঙৰ ফল দিয়ে হয় এতিয়া আপুনি ভাগকিটা কৈ দিলে সেই কামখিনি লাহে লাহে আপুনি গুৱাহাটীত কেনেকৈ এপ্লাই কৰিলে গুৱাহাটীত এপ্লাই কৰোঁতে প্ৰথমতে যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া কলেও মানে মানুহে বুজা নাছিলে যে এনেকুৱা হ'ব পাৰে বা এনেকৈ হ'ব বহুতখিনি এক্সপেৰিমেণ্ট কৰিবলগীয়া হৈছিলে বহুতখিনি কেক এনেকুৱা হৈছিলে যে নাই মই বনাই দিম তুমি চাবা কেনেকুৱা হয় চ' নিজৰ মানে যিটো কয় বিজনেছটো যেতিয়া ষ্টাৰ্ট কৰে বহুতখিনি গুডিজ দিব লাগে বা সেইটোও কৰা হ'ল তেতিয়া মানুহে খুব লাহে লাহে ৰেছপণ্ডটো কৰিলে কিন্তু যিমান কৰিলে খুব ভাল পালোঁ আৰু মানুহে খুব এপ্ৰিচিয়েট কৰিলে আৰু এতিয়া মানুহে জানে যে যিকোনো বস্তু এটা যিকোনো কল্পনা এটা উই কেন ৰিয়েলাইজ ইট অন এ কেক এটা যে খুব ডাঙৰ কথা এতিয়া মানুহে জানে যে যিকোনো কল্পনা এটা কল্পনা আপুনি কেকত সঁচালৈ ৰূপান্তৰিত কৰিব পাৰে এই আৰ্টৰ যাদুটো কেনেকুৱা কেনেকৈ এই যাদুটো কি যেনেকৈ মই ক'লোঁ ৰয়েল আইচিং আছে বাটাৰক্ৰীম আছে ফণ্ডেণ্ট আৰ্টিষ্ট আছে ষ্ট্ৰাকচাৰ কেকছ আছে বহুতকেইটা ক্লাছিফিকেশ্যনছ আছে এতিয়া আপুনি যদি খালি এটা শিকে ইট ওৱানখিনি থাকি যায় আৰু এটা কমপ্লিট কেক যোনটো হয় তাত বহুতখিনি টেকনিকছ থাকে আপুনি আধা ৰয়েল আইচিঙৰো ষ্টাৰ্ট কৰিলে বাটাৰক্ৰীমো কৰিলে ষ্ট্ৰাকচাৰটোও তাৰ বনালে তেতিয়াহে গোটেইখিনি এছিমিলেট হৈ পেলাই এটা কমপ্লিট পেকেজ হয় আৰু প্ৰতিটো বস্তু শিকিবলৈ ইটছ ভেৰি এক্সপেঞ্চিভ কেক আৰ্টিষ্ট বা কেকৰ যোনখিনি প্ৰশিক্ষণ লোৱা সেইখিনি খুব এক্সপেঞ্চিভ হয় হয় কাৰণ বহু এতিয়াও চাগে এনেকুৱা হয় ন বহু সামগ্ৰী আপুনি বাহিৰৰ পৰা আনিব লগা হয় হয় অনা হয় কাৰণ প্ৰত্যেকটো সামগ্ৰী অসমত বা গুৱাহাটীত পোৱাটো সম্ভৱ নহয় দৰ্শকসকল আমাৰ লগত আছে প্ৰিয়া তামুলী তেখেত মিৰাকী কেকৰ প্ৰপাইটাৰ আৰু তেখেত এগৰাকী কেক আৰ্টিষ্ট আমাক এই অনুষ্ঠানটো আগবঢ়াই লৈ যোৱাত আমাক ব্যতিক্ৰম মাছটোক সহায় কৰিছে ইণ্ডিয়া টুৰিজিম ইনক্ৰেডিবল ইণ্ডিয়া নৰ্থ ইষ্ট এম জে আই গ্ৰুপ স্পেক্ট্ৰাম এডভেঞ্চাৰ ইলুমিছ এস্থেটিক ক্লিনিক ভৰতৰাজ এষ্ট্ৰ সমাধান এণ্ড ৰিচাৰ্চ চেণ্টাৰ লগতে আছে এপিটে চল্ট এতিয়া ক'লে যে মেটেৰিয়েলবিলাকত খুব কষ্টলি বহুত দামী হয় এতিয়া যে কেকৰ বিভিন্ন ভাগ থাকে ষ্ট্ৰাকচাৰেলৰ পৰা আৰম্ভ কৰি বেলেগ বেলেগ ভাগ এই ভাগবিলাকক আপুনি কেনেধৰণে বৰ্ণনা কৰে আৰু কি কি ষ্টাইলৰ কেক আপোনালোকে তৈয়াৰ কৰে যেতিয়া এজন ক্লায়েণ্ট আহে আমি আৰামছে বহোঁ ডিছকাছ কৰোঁ কথাটো যে কেনেকুৱা ধৰণৰ কেক লাগে আপোনাক কি লাগে তাৰপিছত মই দুটা তিনিটা অপশ্যনছ নিজে আঁকি মেলি বা বনাই পেলাই তেখেতৰ আগত দিওঁ যে এইকেইটা অপশ্যনছ আছে আপুনি ইয়াৰ ভিতৰত ছিলেক্ট কৰিব পাৰে কালাৰ স্কিমছ বেলেগ বেলেগ ছিলেক্ট কৰিব পাৰে আৰু মই নিজকে খুব লাকি বুলি কওঁ যে মোক মোষ্টলি ক্লায়েণ্টে ফ্ৰী ৰেইন দিয়ে যে আপুনি ৰেডি কৰক আমাৰ একো আপত্তি নাই আপুনি নিজে যেনেকৈ ভাল পায় কৰি দিয়ক যেনেকৈ মানুহবোৰ আপোনাক মই দেখাইছিলোঁ যে চিএনএনৰ এজন মানুহে অৰ্ডাৰ দিছিলে ইউ এছৰ পৰাই দিছিলে আৰু তেখেতে কৈছিলে যে মোৰ দেউতাক অসম খুব মিছ কৰে গাঁওখন খুব মিছ কৰে আৰু তেখেতৰ 80th বাৰ্থডে আছিলে তেওঁ আমেৰিকাত থাকে নেকি হয় কিন্তু অসমলৈ আহিছিলে সেইটো সময়ত তাৰপিছত জিয়েকে অৰ্ডাৰ দিলে যে এনেকুৱা এনেকুৱা কেক এটা মোক দেউতাৰ কাৰণে লাগে ফৰ দ্য 80th বাৰ্থডে আৰু শ্বি গেভ মি এ ফ্ৰী ৰেইন যে তুমি যেনেকুৱা বিচাৰা তেনেকৈ বনোৱা আৰু তেতিয়া মই কি কৰিলোঁ যে ওপৰৰখিনি মুগাৰ গোটেই পেটাৰ্ণটো আঁকিলোঁ বা লগালোঁ তলত গোটেই এখন যোনটো আমাৰ ভিলেজ লাইফ আৰু গাঁৱৰ যোনটো জীৱন এখন এটা ঘৰ হাত হাল বোৱা পথাৰখন সেইখিনি আঁকি দিলোঁ আৰু ওপৰত এখন গামোচা মাৰি দিলোঁ আৰু মই নাজানো যে কেনেকুৱা ৰিয়েক্ট কৰিব মানুহজনে তাৰপিছত যেতিয়া কেকটো গ'ল আংকলে পালে হি ৱাজ অলমষ্ট ইন টু টিয়াৰ্ছ আৰু দেট ইজ আ বিগ বিগ এচিভমেণ্ট ফৰ মি নট জাষ্ট দ্য মানি এক্সেক্টলি যোনটো এপ্ৰিচিয়েশ্যন পাওঁ বা যোনটো ইমোশ্যন এটা ক্লায়েণ্টে দেখায় দেট ইজ মাই বিগেষ্ট প্ৰাইজ একচুৱেলি আপুনি ছাবজেক্টবিলাকৰ লগত কেনেধৰণে ইনভল্ভ হয় কেনেকৈ পঢ়ে ছাবজেক্টবিলাক কেনেকৈ মনলৈ আনে যিহেতু আপুনি এগৰাকী চিত্ৰশিল্পী আপোনাৰ ইমান অসুবিধা নহয় তথাপি বিষয়টো মনলৈ আনিব লাগিব কেনেকৈ আনে
বিভিন্ন ট্ৰেডিশ্যনবিলাকো আপুনি ৰাখিছে হয় এনেকৈ হয় চাওক ইটছ অল ডিপেণ্ডছ অন দ্য ক্লায়েণ্ট আৰু যেতিয়া আপুনি এখন বেকাৰী বা কমাৰ্চিয়েল বেকাৰীত অৰ্ডাৰ কৰে যোনজনে বনায় সেইজনে আপোনাক চিনি নাপায় চ' দেৰ ইজ ন' কানেকশ্যন বিটুইন ইউ এণ্ড দ্য বেকাৰ তো তেখেতে ক্ৰিমেৰি বনাই মেলি যিকোনো এটা জেনেৰেল ক্ৰেক আপোনাক প্ৰেজেণ্ট কৰে কিন্তু ৱেন ইউ আৰ ডিলিং উইথ আছ আমি এটা ইম'শ্যনেল কানেকশ্যন থাকে উইথ আৰ ক্লায়েণ্ট চ' আমি জানো যে কেনেকুৱা টেম্পাৰেণ্টমেণ্টৰ মানুহ কি ধৰণৰ কালাৰছ ভাল পায় কি ধৰণৰ ফ্লেভাৰছ ভাল পায় পাৰ্চনেলিটিটো কেনেকুৱা কি কৰি ভাল পায় চ' মষ্ট অফ দ্য ক্লায়েণ্টছ উই হেভ এন ইম'শ্যনেল ৰিলেশ্যন উইথ দেম তো সেইকাৰণে আমি যেতিয়া কেক এটা বনাওঁ একজেক্টলি পাৰ্চনেলিটিৰ লগত চাই পেলাই মিলাই পেলাই বনাওঁ আৰু সেইকাৰণে চাগে এভৰি টাইম দ্য ৰিয়েকশ্যনছ আৰ এমেজিং আৰু এতিয়া আপুনি বেকাৰীত আৰু বেলেগ কিবা কিবি বনায় কেকৰ ওপৰত হয় হয় বহুত ধৰণৰ বস্তু বনোৱা হয় আমি যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ উই ৱান্টেড টু মেক ইট কমপ্লিটলি কেমিকেল এণ্ড প্ৰিজাৰ্ভেটিভ ফ্ৰী তো আমি এটা ঘৰত আৰু যিহেতু মোৰ নিজৰ বাচ্চা আছে মোৰ এনেকুৱা লাগিছিলে যে তাইতো ইয়াত আহি পেলাই খাবই যিমানে যি নহওক এণ্ড আই ৱান্টেড টু মেক ইট ছেফ ফৰ হাৰ যে মোৰ নিজৰ ছোৱালীয়ে যদি খাব নোৱাৰে সেইখিনি বস্তু তেতিয়া মই আনক কেনেকৈ খুৱাম দেট ৱাজ দ্য হোল থট বিহাইণ্ড মিৰাকী আৰু সেইকাৰণে আমি মিৰাকীত যিমান বস্তু হয় ইটছ কমপ্লিটলি প্ৰিজাৰ্ভেটিভ ফ্ৰী কোনো ধৰণৰ প্ৰিমিক্সেছ আমি এড নকৰোঁ কোনো ধৰণৰ কেমিকেলছ এড নকৰোঁ চ' ইট ইজ এবছলিউটলি হেল্ডি আৰু বহুতখিনি লোকেল বস্তুও আমি ইউজ কৰিছিলোঁ যেনেকৈ উই ষ্টাৰ্টেড উইথ ভোট জলকীয়া কুকিজ উইচ ৱাজ এ ভেৰি বিগ হিট আৰু মানুহে বহুতখিনি মানুহে গিফ্টিঙৰ কাৰণে বাল্কত লৈ যায় বিহু গিফ্ট কৰিবলৈ বা বহুতখিনি দূৰলৈও লৈ যায় ইণ্ডিয়াৰ বাহিৰলৈও লৈ যায় খুব ভাল ৰেছপঞ্চ পাইছিলোঁ মানুহখিনি নাগালেণ্ডৰ এটা ট্ৰেডিশ্যনক লৈ এটা খুব হিউজ কেক কৰিছিলে হয় জাষ্ট লাইক হিউমেন ফিগাৰ য়েছ কি আছিলে তাৰ দৰ্শকে খুব ভাল পাব দেট ৱাজ এইটো এটা একচুৱেলি ডাঙৰ অপৰচুনিটি পাইছিলোঁ আমি নিয়ন টাটু ফেষ্টিভেল যোনটো হৈছিলে তাৰ কাৰণে ক্লজিং চেৰিমনিটোৰ কাৰণে আমি এটা হি ৱান্টেড আ বিউটিফুল কেক যোনটো মানে এটা ক্ৰাউড প্লিজাৰ হওক তো হি মোক একো কোৱা নাছিলে যোন অৰ্গেনাইজাৰ আছিলে কোনো একো কোৱা নাছিলে যে এনেকুৱা হওক বা দে হেড ট্ৰাষ্ট এণ্ড দে ছেড কি যে বনাই দিবা খালি ইট শ্বুড বি এ ক্ৰাউড প্লিজাৰ তাৰপিছত এতিয়া টাটু ফেষ্টিভেল হয় আৰু বহুতখিনি ইণ্টাৰনেশ্যনেল আৰ্টিষ্ট আহিছিলে তাত আৰু ক্ৰাউডটো মোৰ দেন 5000 প্লাছ ক্ৰাউড আছিলে চ' আই ৱাজ লাইক কি অসমক বা নৰ্থ ইষ্টক আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিম তাত এটা কেকৰ জৰিয়ত বহুতখিনি ডিছকাশ্যন আৰু বহুতখিনি হেৰি কৰাৰ পিছত মই ভাবিলোঁ যে এটা ষ্ট্ৰাকচাৰ কেক বনাওঁ আৰু ছাবজেক্টটো হ'ল মন নাগা যোনটো হেড হাণ্টাৰ্ছ হয় দে ৱেৰ আৰ অৰিজিনেল টাটু আৰ্টিষ্ট বুলি ক'ব লাগিব টাটু সিহঁতৰ পৰাই অৰিজিনেট হৈছিলে আৰু অলছ' উই ৱান্টেড টু শ্ব' পিপল যে এনেকুৱাও কেক হ'ব পাৰি চ' আমি মানুহ এজনক মাতিলোঁ ধৰক মোৰ ষ্টাফে আছিলে তাৰ কমপ্লিট মেজাৰমেণ্টছ ল'লোঁ ভৰিৰ পৰা কিমান হ'ব কেনেকৈ হ'ব সি যদি বহি থাকে কিমানখিনি ওখ হ'ব গোটেই মাইনিউটেষ্ট মেজাৰমেণ্টছ ল'লোঁ ইয়াত ষ্ট্ৰাকচাৰ কেক বনোৱা তেনেকুৱা একো মেটেৰিয়েল নাপায় তো আমি লোকেল কাৰ্পেণ্টাৰক মাতিলোঁ কাৰ্পেণ্টাৰক মাতিলোঁ এতিয়া সিও ভয় খাইছে যে বাইদেউ এইটো কি কৰিব দিছে কি কৰিব লাগে তাৰপিছত তাক গোটেই ডায়েগ্ৰামছ কৰি কৰি কৰিলোঁ যে এনেকৈ তাৰপিছত তথাপিও সি বুজি নাপায় যে বাইদেউ এইটো কেকটো কেলৈ ইয়াত থাকিব কৈছে তুমি এইবোৰ একো কৰিব নালাগে তুমি মোক খালি ষ্ট্ৰাকচাৰটো বনাই দিয়া তাৰপিছত সি আৰু মোৰ ষ্টাফ তেনেকৈ বহি আছে সেই কাৰ্পেণ্টাৰ মেজাৰমেণ্ট লৈ লৈ তাৰ গোটেই পাইপ চাইপ সেইবোৰ বনাই আছে ইট টুক আছ অলমষ্ট ওৱান উইক পুৰা সেই ষ্ট্ৰাকচাৰটো বনাবলৈ তাৰপিছত তাৰ গোটেই বডি গোটেইটো মানে এডিবল আছিলে কেক দি বনোৱা আৰু তাৰপিছত তাৰ যোনখন মুখ আছিলে সেইটো মডেলিং চকলেট দি বনোৱা মডেলিং চকলেটৰ যোনটো প্ৰশিক্ষণ সেইটো এটা আৰু এটা বেলেগ ক্লাছিফিকেশ্যন হয় সেইটো মই আই ৱাজ ভেৰি লাকি ডেট মই আণ্ডাৰ কেৰেন পোটালিও হয় অফ ইউ এছ এণ্ড শ্বি ইজ অফ ৱৰ্ল্ড ৱাইড ফেম তেখেতক গোটেই দুনিয়াই চিনি পায় বিকজ অফ মেকিং ফেচেছ আউট অফ চকলেট তেখেতৰ আণ্ডাৰত মই প্ৰশিক্ষণ লৈছিলোঁ আৰু
সেই যোনখিনি শিকিছিলোঁ তাতে ইউজ কৰিলোঁ আৰু গোটেই টাটুজ যিমান মন নেগা হেডহান্টাৰ্ছৰ টাটুজ থাকে সেইখিনি কৰিলোঁ তাৰপিছত সিহঁতৰ জুৱেলাৰিজ চব বনালোঁ চব হৈ গ'ল তাৰপিছত আমি এটা কথা পাহৰি গ'লোঁ যে আমিতো বাহিৰত নাই অসমত আছোঁ অসমৰ ৰাস্তা ইয়াত বাহিৰতকৈ বহুত বেলেগ আৰু যেতিয়া সেই কেকটো লৈ যাবলগীয়া হৈছে বাইদেউ দেট ৱাজ আৰ বিগেষ্ট হাৰ্ডল কাৰণ ইয়াত এ চি ভেনচ নাই তেনেকুৱা আৰু এনেকুৱা গাড়ী নাই য'ত মই ইমান এটা ছফুটৰ কেক এটা মই গাড়ীৰ ভিতৰত লৈ যাব পাৰিম জাষ্ট লাইক এ হিউমেন চ' আই থিংক ওৱান অফ দ্য বিগেষ্ট হাৰ্ডল ৱাজ ট্ৰেন্সপৰ্টেশ্যন তো কেকটো ইট ৱাজ অলমষ্ট 40 kgৰ ওপৰতে হ'ব আৰু তাক উঠাবলৈ মোষ্টলি লাইক 6 জনমান মানুহে ধৰি পেলাই উঠাইছে কেকটো তাৰপিছত এখন উপায় নাই এতিয়া কি কৰিম অট' ভেন এখন মাতিলোঁ আৰু ইমান ট্ৰেফিক পলিউশ্যন কি কৰিম গোটেই ৰেপ কৰিলোঁ কেকটো ৰেপ কৰি পেলাই লাহে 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 গৈ নিজৰ ডেষ্টিনেশ্যন ডেষ্টিনেশ্যন ক'ত আছিল ডেষ্টিনেশ্যন ৱাজ শিল্পগ্ৰাম তাতেতো গৈ ইমিডিয়েটলি কাটিছে কিন্তু আমাৰ যিহেতু প্ৰপাৰ বাটাৰ কেকছ হয় এইটো নৰ্মেল ৰুম টেম্পাৰেচাৰত ৰাখিলেও 4 দিন আপুনি আৰামছে খাব পাৰে এইটো এটা আপোনাৰ সাংঘাতিক এটা অভিজ্ঞতা আৰু নেক্সট আপোনাৰ কি কি প্লেনিং আছে কি কৰিব নেক্সট আপোনাৰ ৱৰ্ক ফিল্ডখন নিশ্চয় গুৱাহাটীয়ে হ'ব অসমেই হ'ব এতিয়ালৈকে হয় বহুতখিনি কাম কৰিব মন আছে কিন্তু ইয়াত ইমান অপৰচুনিটিটো পোৱা অলপ টান ধৰক যেতিয়া আমি ফ্লাৱাৰ ক্লাছেছ কৰিছিলোঁ বা এডিবল ফ্লাৱাৰ্ছ বনাইছিলোঁ তেতিয়া মানুহে চাই খুব ভাল পায় কিন্তু অৰ্ডাৰ দিওঁতে আগতে অলপ সংকোচ কৰিছিলে যে কেনেকুৱা হ'ব কি হ'ব দামটো বেছি কিন্তু এতিয়া উই আৰ নন ফৰ আৰ ফ্লাৱাৰ্ছ এডিবল ফুল যোনখিনি বনাওঁ চ' হোপফুলি এইখিনিও বস্তু কেচ আপ কৰিব লাহে লাহে এণ্ড উইল চি লাইফ চাইজেছ কেকছ ইন গুৱাহাটী আৰু লাহে লাহে মানুহৰ মাজত যেতিয়া আপোনাৰ জনপ্ৰিয়তা আৰু বাঢ়ি যাব তেতিয়া মানুহ চৌখিন আৰু খুব চৌখিন বিশেষকৈ কিছুমান দিন আমি যিবিলাক দিন উদযাপন কৰোঁ সেই উদযাপন কৰা দিনবিলাকত এনেকুৱা এটা বিশেষ বস্তু ল'বৰ বাবে সকলোৱে বিচাৰে আশা কৰে আৰু মোৰ আটাইতকৈ ভাল লাগে আপোনাৰ যি সূক্ষ্ম মাইনুটলি আপুনি যিটো কাম কৰে আৰু ইমান সূক্ষ্ম ডিজাইন যিটো যিটো দেখা পালে ৰাইজসকলে দেখিলে গম পালেহেঁতেন ফুলৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটো বস্তু ষ্ট্ৰাকচাৰ ইমান সুন্দৰ ইমান নিখুঁত সেইটোৱে আপোনাৰ আটাইতকৈ বিশেষত্ব আৰু এইটো বিশেষত্ব হ'ল এইটোত আপুনি পাৰ্গত হ'ল এইকাৰণে ইয়াৰে এই বিশেষত্ব আপোনাৰ মাজত এইকাৰণে আছে আপুনি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইবাজনো বিখ্যাত বিখ্যাত ব্যক্তিৰ সান্নিধ্য লাভ কৰি তেওঁলোকৰ পৰা শিকিছে আৰু আপুনি খুব একাগ্ৰতাৰে সেই কামটোৱে কৰি আছে আচলতে প্ৰিয়া এটা কথা যিটো কাম কৰি আমি খুব ভাল পাওঁ সেই কামটো কিন্তু ভালেই হয়গৈ সেই কামটোত এটা আজিৰ পৰা 10-15 বছৰ আগতে কোনোবা ব্যক্তি হয়তো আপোনাক সুধিলেহেঁতেন এইটো জানো সম্ভৱ হ'ব পাৰে কিন্তু আজি সেই কথাষাৰ নুসুধে অনাগত 4-5 বছৰত নিশ্চয় সকলোৱে আপোনাৰ ওচৰলৈ দৌৰি আহিব এনেকুৱা বস্তুৱে আমাক লাগে এনেকুৱাই লাগে এনেকুৱাই লাগে কাৰণ আই হোপ যে জলদি আহক সেই সময়টো কাৰণ আমি সকলো আজিকালি সৰু মোবাইলটোত আমি সকলোখিনি দেখা পাওঁ সৰু মোবাইলটোত অতি লোভনীয়ভাৱে দেখা সেই তেনেকুৱা কেক এটা যদি সঁচা অৰ্থত আপুনি তৈয়াৰ কৰি দিব পাৰে মানুহে নিশ্চয় ভাল পাব দৰ্শকসকল এয়া আছিলে আজি আমাৰ আমন্ত্ৰিত অতিথি প্ৰিয়া তামুলী তেখেত মিৰাকী কেকৰ তেখেত প্ৰপাইটৰ আৰু এগৰাকী কেক আৰ্টিষ্ট প্ৰিয়া তামুলী বহু কাম কৰিলে জীৱনত এই কামখিনি কৰাৰ পাছত এতিয়া প্ৰিয়া তামুলী নিজাকে এখন কাম কৰিবলৈ আৰম্ভ কৰিছে তেওঁ এটা উদ্যোগ আৰম্ভ কৰিছে আৰু সেই উদ্যোগটোৱে হৈছে কেক মেকিং আচৰিত ধৰণৰ কিছুমান কেক তৈয়াৰ কৰে যিবিলাক কেকত তেওঁ আমাৰ সপোনবিলাক আমাৰ কল্পনাবিলাক তেওঁ বাস্তৱায়িত কৰে প্ৰিয়াই খুব সুন্দৰকৈ কাম কৰিছে এগৰাকী নবীন যুৱ উদ্যোগী আমি সকলোৱে প্ৰিয়া তামুলীক সহায় কৰিব লাগে আৰু আপোনালোকে এই অনুষ্ঠানটো উপভোগ কৰি কেনে পালে আমাক জনাব এই অনুষ্ঠানটো আমাৰ ব্যতিক্ৰম ডিজিটেল পেজত ফেচবুকত লাইভ চাবলৈ পাব তাৰোপৰি ইউটিউব আৰু ইউটিউবত আপোনালোকে পাব ইনষ্টাগ্ৰামত পাব আপোনালোকে যদি প্ৰগ্ৰেমটো ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ যিবিলাক বহুমূলীয়া উপদেশ সেইবিলাক আপোনালোকে আমাক দিবলৈ নাপাহৰিব আজিলৈ সামৰিছোঁ ধন্যবাদ প্ৰিয়া ধন্যবাদ Welcome to Spectrum Adventures, an institution committed towards excellence in IITJ, NEET,
AIMS and boards preparation. We offer courses for classes 11 and 12, repeaters and pre-foundation. We have a team blended with youth and experience dedicated in nurturing young talents of Northeast. The administrative team maintains a special care unit for each and every student. We provide in-house hostel facilities. 4 years of hard work, constant dedication and support from my team, parents and teachers have helped me to start an educational revolution in Assam. Every year we have dominated in the results of NEET 2019 and JEE 2019 and is not an exception. This time, more than 55 selections have taken place out of 112 students, with Upasana Talukdar being the highest with 643 marks. Best team, best teachers and the entire dedication has helped us to grow to become the fastest coaching institute in Assam. Welcome to Illumis Clinic. Look good, feel better. Illumis Clinic is Guwahati's first state-of-the-art aesthetic clinic located in the heart of Guwahati at ABC. Our services include cool sculpting, Exilis Elite, Botox and filler treatment, thread lifts, lasers and medifacials. Illumis Clinic was founded by Dr. Reema Das Malik in 2015 with the encouragement of her father-in-law, late Bimal Chandra Malik, and husband Dr. Saikat Malik, a laparoscopic surgeon himself at Narayana Hospital, Guwahati. Dr. Reema is a pioneer in bringing new technologies in the field of aesthetics in Northeast. She is a visiting faculty at Institute of Laser and Aesthetic Medicine, New Delhi, and Allergan Medical Institute, Singapore. She has attended numerous trainings, seminars, conferences and workshops, both in India and outside, in the areas of aesthetics and cosmetology. She is the recipient of Dynamic Women Entrepreneur of the Year, Mumbai in 2016, Breakthrough Innovation in Modern Aesthetics and Skincare Practice, Mumbai in 2017, and Women Achievers Award, Guwahati in 2018. For significant contribution in the field of aesthetics and cosmetology by TV18 Group. Dr. Reema has worked hard to spread awareness about aesthetics across various industries and organizations in rural and urban areas in Northeast through organizing training programs and awareness campaigns. She has been the part of several talk shows in FM and news channels. She regularly writes articles in newspapers and magazines. She is associated with many beauty pageants in Northeast. The team at Illumis Clinic is proud to celebrate its 5th anniversary with you.